disease X. এই ডিজিজ এক্সক লৈ এতিয়া গোটেই পৃথিৱী জুৰি যথেষ্ট চৰ্চা চলিছে ইণ্টাৰনেটত চাৰ্চ কৰাৰ পৰা বিভিন্নজনে ভয় খোৱালৈকে ডিজিজ এক্সক লৈ যথেষ্ট উদ্বিগ্নতা বিভিন্নজনৰ মাজত কিন্তু এই ডিজিজ এক্স নো বাৰু কি এই ডিজিজ এক্সৰ পৰা কি ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে ভয় খাব নালাগে কিন্তু কেইটামান কথা নিশ্চয় আপুনি জানি ল'ব পাৰে ডিজিজ এক্স সম্পৰ্কে আৰম্ভণিতে কৈ লওঁ যে ডিজিজ এক্স কিন্তু কোনো এবিধ বিশেষ বেমাৰৰ নাম নহয় ই এটা টাৰ্মহে এই ডিজিজ এক্স কি ধৰণৰ টাৰ্ম আৰু ডব্লিউ এইচ অ'ই ইয়াক কি ধৰণে চায় এই গোটেইখিনি কথা আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এই ডিজিজ এক্সৰ বিষয়টো যেতিয়া পোনপ্ৰথমে পোহৰলৈ আহিল তাৰ পিছৰে পৰা ইণ্টাৰনেটত বিভিন্নজনে ডিজিজ এক্স কি ইয়াৰ পৰা কেনেকুৱা ধৰণৰ এটা ভয়াৱহ পৰিস্থিতিৰ সূত্ৰপাত হ'ব পাৰে এই ধৰণৰ চাৰ্চ ইণ্টাৰনেটত বিভিন্নজনে কৰিবলৈ আৰম্ভ কৰিলে বহুতেই ইয়াক লৈ উদ্বিগ্নতা ব্যক্ত কৰাৰ বিপৰীতে বহুতেই আচলতে ইয়াক সাধাৰণভাৱে লোৱাও দেখা গৈছে ছ'চিয়েল মিডিয়াতো যথেষ্ট চৰ্চা আৰু এই ধৰণে চৰ্চা বিভিন্নজনৰ মুখে মুখে এতিয়া আহিছোঁ এই ডিজিজ এক্সৰ বিস্তৃত কিছু কথালৈকে যে ডিজিজ এক্সনো বাৰু কি আৰু ক'ৰ পৰা এই চৰ্চাৰ আৰম্ভণি হ'ল এই চৰ্চাৰ আৰম্ভণি হৈছে ইউকেৰ ভেকচিন টাস্ক ফৰ্চৰ মুৰব্বী ডেম কেট বিংহামৰ এটা মন্তব্যৰ পৰা তেওঁ এটা মন্তব্য কৰিছিলে যে পৰৱৰ্তী হয়তো এটা পেণ্ডামিক হ'ব পাৰে যি হয়তো কোভিড নাইণ্টিনতকৈ 7 গুণ বেছি হয়তো মাৰাত্মক অতি ভয়ানক হ'ব পাৰে তেওঁ আচলতে তুলনা এইধৰণে কৰিছিলে যে পৰৱৰ্তী যি পেণ্ডামিক হ'ব যি মহামাৰী হ'ব সেয়া হয়তো 1919 চনত যি স্পেনিছ ফ্লু হৈছিলে য'ত প্ৰায় 50 মিলিয়ন লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিলে এইখিনি কথা কৈ তেওঁ পৰৱৰ্তী ডিজিজ এক্সৰ ফলতো পৰৱৰ্তী পেণ্ডামিকটোৰ ফলতো এনেকুৱা ধৰণৰ প্ৰায় 5 কোটিমান লোকে অৰ্থাৎ প্ৰাণ হেৰুৱাব পৰা এটা পৰিস্থিতিৰ হ'ব পাৰে সৃষ্টি বুলি তেওঁ এটা সতৰ্কবাণী দিছিল আৰু তাৰ পৰাই আৰম্ভ হ'ল এই ডিজিজ এক্স সম্পৰ্কীয় চৰ্চা ডিজিজ এক্স আৰম্ভণিতে কৈছোঁ যে কোনো কিন্তু বিশেষ এবিধ ৰোগৰ ডিজিজ এক্স নাম নহয় বা কোনো এবিধ ৰোগক ডিজিজ এক্স বুলি কোৱা নহয় ই এটা টাৰ্মহে এতিয়া এই টাৰ্মটো কি ধৰণৰ টাৰ্ম ডব্লিউ এইচ অ'ই কিছু বেমাৰক কিছু ৰোগক এখন তালিকাত অন্তৰ্ভুক্ত কৰিছে প্ৰায়ৰিটি ডিজিজৰ তালিকাত কিন্তু ডব্লিউ এইচৰ এই ডিজিজ এক্সো আছে ডিজিজ এক্স টাৰ্মটো ডব্লিউ এইচ অ' এনেকুৱা ধৰণৰ এটা বেমাৰৰ ক্ষেত্ৰত বা এনেকুৱা ধৰণৰ এটা ইণ্টাৰনেশ্যনেল পেণ্ডামিকৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিছে এটা মহামাৰীৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিছে যি মহামাৰী এতিয়ালৈকে আমি নজনা কোনো এবিধ পেথজেনৰ পৰা উদ্ভৱ হ'ব পাৰে যিয়ে মানুহক অতি ভয়ানক ধৰণে ক্ষতি কৰিব পাৰে এই প্ৰায়ৰিটি ডিজিজৰ তালিকাভুক্ত ডিজিজ এক্সৰ মূল যি ব্যাখ্যা এয়া এই ধৰণে ডব্লিউ এইচ অ'ই দাঙি ধৰিছে ডব্লিউ এইচ অ'ৰ ৱেবছাইটত যি ডিজিজ এক্স সম্পৰ্কে যিখিনি কথা উল্লেখ কৰা হৈছে সেয়া এই ধৰণৰ যে ডিজিজ এক্স হৈছে এনেকুৱা যিকোনো ডিজিজ এক্স এনেকুৱা যিকোনো এটা ইণ্টাৰনেশ্যনেলি ছিৰিয়াছ এটা মহামাৰী হ'ব পাৰে বা ইণ্টাৰনেশ্যনেলি ছিৰিয়াছ পেণ্ডামিক এটা হ'ব পাৰে যি আমি এতিয়ালৈকে নজনা পেথজেন এটা সেয়া হ'ব পাৰে ভাইৰাছো সেয়া বেক্টেৰিয়া হ'ব পাৰে সেয়া কোনো ফাংগাছো হ'ব পাৰে তাৰ পৰা সৃষ্টি হৈ মানুহক ক্ষতি কৰি এটা ভয়াৱহ ৰূপ ল'ব পাৰে এই ধৰণে ডিজিজ এক্সক বুজাইছে ডব্লিউ এইচ অ'ই নিজৰ ৱেবছাইটত এই ডিজিজ এক্সৰ কথা যি ইউকেৰ হেল্থ এক্সপাৰ্টগৰাকীয়ে ইউকেৰ ভেকচিন টাস্ক ফৰ্চৰ মুৰব্বীগৰাকীয়ে তেওঁ উল্লেখ কৰিলে তেওঁ এইধৰণে কৈছিলে যে ডিজিজ এক্সৰ ফলত যি পৰিস্থিতি সেই পৰিস্থিতি অতি ভয়ানক হ'ব পাৰে তেওঁ এটা সতৰ্কবাণী জাৰি কৰিছিল তেওঁৰ মতে যিকোনো ভাইৰাছৰ পৰা যিকোনো সময়তে ভৱিষ্যতে এটা পেণ্ডেমিক এটা মহামাৰী এটা আৰম্ভণি হ'ব পাৰে আৰু এই মহামাৰী হয়তো অতি ভয়ানক হ'ব পাৰে য'ত 50 মিলিয়ন মানে 5 কোটি লোকে হয়তো প্ৰাণ হেৰুৱাব পাৰে কিয়নো ভাইৰাছ নতুন নতুন যদিও বা এতিয়ালৈকে 25টা ভাইৰাছৰ ফেমিলিক অধ্যয়ন কৰি আছে গৱেষণা কৰি আছে আৰু ইয়াৰে ভিতৰত হাজাৰ হাজাৰ ভাইৰাছেছ আছে এই ফেমিলিকেইটাৰ অধীনত এই ভাইৰাছসমূহৰ বহু অধ্যয়ন কৰা হৈছে আৰু বহু হয়তো আমি অধ্যয়ন আমি বহু হয়তো এতিয়ালৈকে ডিস্কভাৰী হোৱা নাই তেনেকুৱা ভাইৰাছ আৰু তেনেকুৱা কোনো এটা এটা ভাইৰাছৰ পৰা যদি এবিধ মহামাৰী আৰম্ভণি হয় সেয়া হয়তো ডিজিজ এক্স হ'ব আৰু সেই টাৰ্মটোক ডিজিজ এক্স বুলি লৈয়ে এই ইউকেৰ হেল্থ এক্সপাৰ্টগৰাকীয়ে সতৰ্কবাণীখিনি জাৰি কৰিছিল আৰু তেওঁ সতৰ্কবাণী জাৰি কৰাৰ পিছতে ডিজিজ এক্সক লৈ উদ্বিগ্নতা চাৰিওফালে আৰম্ভ হৈ গ'ল বিভিন্নজনৰ মুখে মুখে ইয়াৰ বিষয়ে চৰ্চা চলা দেখা গৈছে আৰু জানেনে ডিজিজ এক্সক ডব্লিউ এইচৰ তালিকাভুক্ত কৰি ৰাখিছে প্ৰায়ৰিটি ডিজিজত প্ৰায়ৰিটি ডিজিজ অৰ্থাৎ এনেকুৱা কিছু
রোগ যিয়ে পরবর্তী সময়সোয়া গ্লোবেল পেন্ডেমিক এটা করার আশঙ্কা ইয়ারপরা আছে বা এটা মহামারীর সৃষ্টি করব পারে গোটে বিশ্বজুড়ি তেনেকা প্রায়োরিটি ডিজিজর তালিকাখনত আছে কোভিড 19 ইবোলা লাসা ফিভার মিডল ইস্ট রেসপিরেটরি সিন্ড্রম MERS বলে যা কোয়া হয় নিপা আছে এই ধরনের তালিকাখন দীঘলীয় আর এই তালিকাখনতে লগতে আছে WHOর ওয়েবসাইটত এই তালিকাখনত লগতে আছে ডিজিজ এক্সো যে ডিজিজ এক্স অর্থাৎ এনেকা এবিধ রোগ হব যে এতিয়ালৈকে আমি কোনো নজনা এবিধ প্যাথোজেনৰ পৰা সৃষ্টি হব পাৰে আর যিয়ে এটা মহামারীর রূপ লব পাৰে আর মানুহক ভয়ানক ধরনে ক্ষতি করব পাৰে যথেষ্ট সংখ্যক লোকর ইয়াত আক্রান্ত হলে হয়তো মৃত্যু হব পাৰে এয়া এটা টার্ম 2018 চনত WHOই এই প্রায়োরিটি ডিজিজৰ লিষ্টখন আপডেট কৰিছিলে আৰু এতিয়া এই যিহেতু ডিজিজ এক সম্পৰ্কীয় যিখিনি চৰ্চা চলা দেখা গৈছে কিয়নো পৃথিৱীয়ে ইতিমধ্যে গোটেই বিশ্ববাসীয়ে দেখিছে কোভিড 19 পেণ্ডেমিকৰ ফলস্বা সময়ছোৱাত কি ধৰণৰ এটা ফল ভুগিবলগীয়া হৈছিলে গোটেই মানৱ জাতিয়ে কি ধৰণৰ এটা মহামাৰী কি ধৰণৰ এটা ভয়ানক পৰ্যায়ত মানুহৰ ক্ষতি হৈছিলে তাৰ পিছত শংকা মুহূৰ্তে মুহূৰ্তে বিভিন্ন বেমাৰক লৈ মানুহৰ মাজত বৃদ্ধি পাইছে আৰু ডিজিজ এক্সক লৈ শেহতীয়াকৈ এই ইউকের হেলথ এক্সপার্ট গরাকির মন্তব্যর পিছতে এই ধরনের চর্চা আসলতে চলা পরিলক্ষিত হয়েছে আর এতিয়া বিভিন্নজন ব্যক্তিয়ে বিভিন্নজন এক্সপার্টে এই ধরনের দাবিও এটা করেছে যে তেনেকুৱা যিবোৰ ভয়ানক মাৰাত্মক যিবোৰ পেথোজেন আছে সেয়া ভাইৰাছ হ'ব পাৰে সেয়া বেক্টেৰিয়া হ'ব পাৰে সেয়া ফাংগাছ হ'ব পাৰে যাৰ পৰা অতি ভয়ানক কোনো ৰোগৰ সৃষ্টি হ'ব পাৰে সেই ধৰণৰ ভাইৰাছসমূহ চিনাক্তকৰণ কৰাৰ প্ৰয়োজনীয়তা আছে আৰু ইয়াৰ সৈতে যুঁজ দিব কেনেকৈ পৰা যাব নিশ্চয়কৈ ইয়াৰে সৈতে যুঁজ দিবলৈ ভেকচিনৰ প্ৰয়োজন হ'ব সেই ভেকচিন কেনেকৈ তৈয়াৰ হ'ব এই ধৰণৰ কথা বতৰা আৰু ইয়াৰে ওপৰত গৱেষণা আৰু অধিক যে হ'ব লাগে ইয়াৰ বিষয়ে অধিক চৰ্চা কৰা শেহতীয়াকৈ বা এই ভ্যাকসিন সম্পর্কে আরও কিছু রিসার্চ হওয়ার আহ্বান বিভিন্নজন বিজ্ঞানীয় করেছে বিভিন্নজন এই সেক্টরের সঙ্গে জড়িত হয়ে থাকা ব্যক্তিয়ে করা পরিলক্ষিত হয়েছে মুঠর উপর ডিজিজ এক্স বোলা এই মুহূর্তলৈকে কোনো এবিধ রোগ নাই কিন্তু হয় ভবিষ্যতে কোনো নজনা প্যাথোজেনৰ পৰা যদি কোনোবা এটা মহামাৰীৰ সৃষ্টি হয় সেই প্যাথোজেনটোক বা সেই গোটেই প্রক্রিয়াটোকে বা সেই গোটেই রোগটোকে ডিজিজ এক্স বুলি ধারণা করে চলা হয়েছে যি ডিজিজ এক্সৰ উল্লেখ WHOয়ো কৰিছে